আকাশবাণী ডিব্ৰুগড়। কাটি দিয়া। নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নীলোৎপল চলিয়ালৈ। আকৌ এগৰাকী নতুন অতিথি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। কিছু কথা পাতিম, কিছু কথা মই জানিম আৰু কিছু কথা আপোনালোকক জনোৱাৰ চেষ্টা কৰিম। আপোনালোকে চাই আছে সুৰুজমুখী, খুব এখন ধুনীয়া ধাৰাবাহিক। প্ৰথমতে মই কৈ লৈছোঁ, ৰং চেনেলত টেলিকাষ্ট হৈ আছে ৰাতি 8 বজাত আৰু প্ৰণৱ বিবেক দাই খুব ধুনীয়াকৈ পৰিচালনা কৰিছে। আপোনালোকে গমেই পাইছে ইউটিউবতো সাংঘাতিক ভিউজ আৰু ৰেটিঙো খুব ভাল হৈ আছে বুলি শুনিবলৈ পাইছোঁ। আৰু তাৰে এটা অন্যতম চৰিত্ৰ আমাৰ লগত আছে কৌশিক ভৰদ্বাজ, স্বাগতম জনাইছোঁ। প্ৰথমতে মই কওঁ যে ছবা ছবি চালোঁ, খুব ভাল লাগিল। থেংক ইউ, থেংক ইউ। ভাল লাগে তো শুনি, ভাল লাগে। নামটো এটা খুব বিতৰ্কত আছিল, মানে বিতৰ্ক মানে কি আৰু, মানুহৰ মানে উৎকণ্ঠা আছিল কিনো হ'ব গৈ আছে। কিন্তু যেতিয়া আমি চালোঁ তেতিয়া সম্পূৰ্ণ অকণমান বেলেগ ধৰণৰ কাহিনী আৰু খুব ধুনীয়াকৈ উপস্থাপন কৰা হৈছে। ধুনীয়া এটা চৰিত্ৰ তাত প্লে কৰিছিল, ভাল লাগিল চাই। কাৰণ মানে অকণমান কেনেকুৱা ছবা ছবি এক্সপিৰিয়েঞ্চ কেনেকুৱা আছিল? ছবা ছবি এক্সপিৰিয়েঞ্চ ভাল এক্সপিৰিয়েঞ্চ, বৰ ধুনীয়াকৈ প্ৰণৱ দাৰ ডিৰেকশ্যনটো, প্ৰণৱ দাৰ ষ্টৰী বৰ ধুনীয়া লিখে প্ৰণৱ ভৰালী। তো বস্তুটো আৰম্ভণিৰ পৰাই আমাৰ অলৰেডি এনাৰ্জিটোৱে ভাল আছিলে প্ৰজেক্টটো লৈ পেলাই, আৰু প্লাছ এণ্টায়াৰ কাষ্ট, এণ্টায়াৰ টেকনিকেল ক্ৰু, পষ্ট প্ৰডাকশ্যনৰ টীম হওক, চব মানে চবেই এটলিষ্ট নিজে জানে কি কৰি আছোঁ। তো সেই ইউনিট এটা হোৱাৰ কাৰণে প্ৰবেবলি এইটো এখন ওলাই আহিলে ইমান ধুনীয়াকৈ, মানুহে এটলিষ্ট ভালো পালে। তো সেইটোৰ কাৰণে থেংকফুল ছুপাৰ ছুপিৰ কাৰণে, মই সদায় থেংকফুল, কাৰণ ছুপাৰ ছুপিৰ পৰাই মই এটা বেলেগ এটা আইডেণ্টিটি পালোঁ এক্টৰ হিচাপে। তো দেটছ ইট, মানে ৰাইজৰ মাজত এটা পৰিচয় ছুপাৰ ছুপিৰ ফালৰ পৰা। আৰু সজা প্ৰণৱ নামটোৱে লগ আনি দিয়া নিচিনা হৈছে, সেইখনতো প্ৰণৱ ভৰালি আছে, এইখনত প্ৰণৱ বিবেক দা, তেওঁ মানে পৰিচালনা কৰি আছে। মোৰ ফাৰ্ষ্ট ৱেব ছিৰিজ এখনো আছিলে, আল্টিমেট ডেট বুলি ৰিলিজ হোৱা নাই এনেকৈ প্ৰডাকশ্যন, তেওঁলোকৰ প্ৰথম আছিল। সেইখন ফাৰ্ষ্ট, সেইখনৰ ডিৰেক্টৰৰ নামো প্ৰণৱ জে ডেকা। আচ্ছা, বঢ়িয়া, প্ৰণৱ বহুত আছে কথাটো ওলাল যেতিয়া, বহুত ধুনীয়া হ'ল। তো সেইটোৱে। আৰু সুৰুজমুখীলৈ কেনেকৈ অহা হ'ল? সুৰুজমুখী সেই তেনেকৈ আমাৰ নৰ্মেল, যেনেকৈ সেই এক্টৰেজৰ কল আহে, হেৰি প্ৰবলি পৰাণদাই ফোন কৰিছিলে আমাৰ ইচ্ছিকেদি, তো ফোন কৰিছিলে যে চিৰিয়েল আছে, আৰু মানে দুখন চিৰিয়েলৰ কল মোৰ একেলগতে আহিছিলে। এখন চাকনৈয়া বুলি ৰেঙনিত, মই ভাবিছিলোঁ এখন কৰিম বুলি, কিন্তু আল্টিমেটলি দুখনে মিলাব পাৰিলোঁ থেংকফুলি। প্ৰণৱ দাৰ কথা, তাৰপিছত মানে কি হয়, মই সদায় কিবা এটা প্ৰজেক্ট কৰাৰ আগত কোনে কৰি আছে তেওঁলোকৰ ৰিচাৰ্চটো বহুত কৰোঁ। তো প্ৰণৱ দাৰ ৰিচাৰ্চ কৰিব লগা ইমান দৰকাৰ নাছিলে, কাৰণ প্ৰণৱ দাক জানে। প্ৰণৱ দাৰ ইমান কেইখন চিৰিয়েল, ইমান ধুনীয়া চিৰিয়েল, লাষ্ট স্নেহ বন্ধন হওক বা অগ্নি হওক, গোটেইখন চিৰিয়েল ইমান ধুনীয়া কৰিছে। তো মই ইমান ভাবিব লগা নহ'ল, মানে মোৰ জাষ্ট দুজনমান নীলিম দা আছে, নীলিম দত্ত নৱনাথক সুধিছোঁ তেওঁ কেনেকুৱা কাম কৰিবলৈ, বঢ়িয়া কৰিব পাৰে আৰামত। চ' সেয়াই, বঢ়িয়া কাম কৰি আছে, বিৰাট ধুনীয়া কৰি আছে। এতিয়া এখনো কৰি থকা হ'ব আৰু চাকনৈ এখনো কৰিব? চাকনৈ এখনো চলি আছে, দুখন একেলগে চলি আছে। চাকনৈ এখনৰ খালি টেলিকাষ্ট ডেট অহা নাই কাৰণে অকণমান মিলাবলৈ ইজি হৈ আছে। শ্বুটিং একেলগে চলি আছে তাৰমানে, চাইমেলটেনিয়াছলি। এতিয়া মোৰ আজি দুদিন ইয়াত হ'ল, কাইলৈ পৰহিল তাতে হ'ব। তেনেকুৱা অভিনয়ৰ শিক্ষা ক'ত লোৱা হৈছিল, তেনেকুৱা কিবা অভিনয়ৰ মানে তেনেকুৱা হেৰি থিয়ৰিটিকেল শিক্ষা বা মানে হেৰি জইন কৰা নাই। মই নাটক কৰিছোঁ সৰুৰ পৰা, 2004 মানৰ পৰা নাটক কৰিছিলোঁ, যেতিয়া সৰু মই ক্লাছ 3 মানত আছিলোঁ চাগে। তো তেতিয়াৰ পৰাই প্ৰথম নাটকেই আৰম্ভণি, নাটক ক্লাছ 9লৈকে কৰিলোঁ। 10ততো মেট্ৰিকৰ কাৰণে পঢ়া হয়, তেতিয়াতো নাটকৰ কথা নাহে। তাৰপিছত আকৌ যেতিয়া গুৱাহাটী গুচি আহিলোঁ, তেতিয়া মই সেই নাটকৰ ভোকটো বা এক্টিঙৰ ভোকটো মানে চাগে কোনোবাখিনি জেগাত থাকি গৈছিলে। তো সেইটো কাৰণে ইয়াতো মই মানুহ বিচাৰিলোঁ, মানুহ চিনি পালোঁ। তাৰপিছত 11-12 কৰিলোঁ, তাৰপিছত মই LLB পাছ কৰিছোঁ। তো পঢ়ি থকা সময়তে মই সেই মানুহখিনি চিনি পাবলৈ চেষ্টা কৰিলোঁ, যাৰ লগত মই কাম কৰিব পাৰোঁ, বা মই অডিশ্যন চডিশ্যন দি বেহাৰবাৰীটো গৈছোঁ। বেহাৰবাৰীটো মই এক্সাম চেক্সাম মিছ কৰি পেলাই মই বেহাৰবাৰীত গৈছোঁ এদিন দুদিন গেষ্ট আৰ্টিষ্ট হ'বলৈ। চ' সেই বস্তুখিনিয়ে অভিনয়টো আনিলে আৰু অভাৰঅল তেনেকৈ। আৰু শিকিটো তেনেকৈ মানে যিহেতু মই বেলেগকৈ শিকা নাই, তো ছেটবিলাকতে শিকি থাকোঁ মানে এভৰি ডে। এতিয়া মোৰ কিছুমান ধুনীয়া ধুনীয়া চিন, জাষ্ট চিম্পল কথা কিছুমান, ডাইলগ কেইটামান লিখা থাকে, তাত আমি ড্ৰামাটো কেনেকৈ ডিজাইন হ'ব আমি কেতিয়াও গম নাপাওঁ। যেতিয়া প্ৰণৱ দাহঁতে বেলেগ মানে বেলেগ এটা টাইপত এটা ড্ৰামা এটা ডিজাইন কৰি দিয়ে, চ' সেইটো ময়ো শিকিলোঁ যে এইটো কৰিব পাৰি, এনেকুৱাও কৰিব পাৰি, আৰু চিনটোও ভাল ওলালে। চ' সেই শিকিটো এতিয়া থকাও গৈছে। খুব ধুনীয়া। জন্ম ক'ত, কেতিয়া? জন্ম মোৰ মৰাণত, 1996 31st অক্টোবৰ। তো সেয়া ডিব্ৰুগড় হস্পিটেলত জন্ম, বা মোৰ স্কুলিং মৰাণতে, ছেইণ্ট জোচেফছত পৰা ক্লাছ 10লৈকে, 11-12 শ্ৰীমন্ত শংকৰ একাডেমি দিছপুৰত।
তারপিছত ফার্স্ট আর সেকেন্ড সেমিস্টার ডিব্রুগড় ইউনিভার্সিটিত মই বিএলএলবি কৰিছো ট্রান্সফার লৈ মই আকো নেৰিমত বাকিখিনি সেমিস্টার বাকি আটটা সেমিস্টার মই কৰিছো তো পঢ়া লাগে হিমালয় মই বিএলএলবি হে কমপ্লিট কৰিছো ঘৰত কোন কোন আছে আৰু সকলোৰে পৰিচয়খিনি যদি অকমান কৰাই দিয়ে ভালে হ'ব ৰাইজেও গম পাব মা আছে মার নাম জুনমণি অধ্যাপক দেউতাৰ নাম নিৰঞ্জন অধ্যাপক ভণ্টি আছে অনিশা তাই ইয়াতে ফিজিঅ'থেৰাপি কৰি আছে পঢ়ি আছে আইতা আছে হানু অধ্যাপক মোৰো ভাল লাগে টাইটেলটো কিন্তু মোক নিদিলে যে মই সদায় আফচোচ কৰি থাকো মানে মোৰ ভৰদ্বাজ দি থৈ দিলে কৌশিকটো কমন ভৰদ্বাজটো কমন হৈ যায় যদি কৌশিক অধ্যাপক হোৱা হ'লে অকণমান বেলেগ হ'লে ভাল লাগিলে তুমি প্ৰথম কি কাম কৰা গৈছিল মনত আছে কেমেৰা নাটকৰ কথা যদি কওঁ আমি নাটক মোৰ প্ৰথম নাটকখনৰ নাম বালিমাহী আছিলে বালিমাহী চৰাইটোৰ ওপৰত নাটক তেতিয়াতো আমি মানুহটো হ'বলৈ নাপাওঁ চৰাই চিৰিকটি হওক বান্দৰ হওক এনেকুৱা কেতিয়াবা আৰম্ভণি সেইকেইখন তেনেকুৱাই আছিলে বালিমাহী ৰঙাহে পাহি মেলি আকৌ দেৱব্ৰত মহন্ত ছাৰৰ আমি এখন অন্তৰীণ শৈশৱ বুলি এখন নাটক কৰিছিলোঁ বহুত ষ্টেজত কৰিলোঁ আমি বহুতবাৰ প্ৰাইজ পাইছোঁ তাত মানে কি বুঢ়ী আই সাধু খিনি মানে মিক্স কৰা গৈছিলে মানে মানেক বনাইছিলোঁ হেৰিত আছিলে দেৱব্ৰত ছাৰ আছিলে মই পাহৰিছোঁ একদম কাৰ কোনে লিখা তো সেইখনে আমাক মানে মেণ্টেল বুষ্ট এটা দিলে যেতিয়া আমি মানে এৱাৰ্ড পাই থাকোঁ যে বস্তুবিলাক লৈ পেলাই প্ৰাইজ পাই থাকোঁ জিকি থাকোঁ মই কেতিয়াও চ'লো গুড এক্টৰ বেষ্ট এক্টৰ কেতিয়াও মই আজিলৈকে পোৱা নাছিলোঁ সদায় আমাৰ টীমটোৱে পায় তো সেইখিনি বস্তুৱে মানে এটা এনকাৰেজমেণ্ট দিয়ে যে ধুনীয়া চবৰে তো সেইটো বস্তুৱে ভাল লাগিলে আৰু আৰম্ভণি আৰু কেমেৰাৰ কাম যদি কওঁ কেমেৰাৰ কাম কেমেৰাৰ মোৰ ফাৰ্ষ্ট এটা গান কৰিছিলোঁ মই হেপাহ বুলি লেটাৰেল এটা লুচি ড্ৰেছেছ বুলি বেণ্ড আছিলে আগতে তেওঁলোকৰে চাব বেণ্ড হয় লেটাৰেল তো হেপাহ বুলি অসমীয়া গান এটাই কৰিছিলোঁ 2017-18 মানত মোৰ এগেইনষ্টত ইউদিদা আছিলে তো মোৰতো মই সেই আমাৰ অটিএছ বুলি কওঁ অভাৰ দ্য শোল্ডাৰ শ্বট য'ত মানে ইজন কেৰেক্টাৰৰ ফেচ ওলাই থাকে আমাৰ এইফালৰ পৰা যায় মই সেইটোতে বহুত টেক লৈছোঁ মানে মই ওলাই দিওঁ তো শিকি থকা প্ৰচেছটো প্লাছ কিন্তু আল্টিমেটলি সেইখনে গৈ গুৱাহাটী ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত আমি মানে জুৰি স্পেচিয়েল মেনশ্যন পালোঁ তাৰপিছত এখন হেৰি আলচেৰিংগা হয় যে আগতে আই আই টি তেতিয়া তেহেঁতৰ ইণ্ডিয়া ফিল্ম প্ৰজেক্টৰ 24 hours ফিল্ম মেকিং চেলেঞ্জ এটা হয় তো 2 মিনিটৰ এখন শ্বৰ্ট ফিল্ম বনাই দিব লাগে 24 hours ভিতৰত তাতো আমি ছেকেণ্ড হ'লোঁ তো এইবোৰ বস্তুৱে মানে কৈ আছে যে পাৰিবি এইটো লাইনত আহ তেনেকুৱা নিচিনাই কাম কৰিলে তো আৰম্ভণি সেইটোৱে তেনেকুৱা এটা ফেন কাৰ ফেন হয় বা হেৰি হয় কিন্তু মোৰ মানে ডিপ ডাউন মই বিলিভ কৰোঁ মই যদি কাৰোবাৰ ফেন হওঁ নহয় মই তেওঁক ইমিটেট কৰিব চেষ্টা কৰিম কোনোবাখিনি জেগাত অলপ হ'লেও কিবা হ'লেও যাব পাৰে মই ভাল এক্টিং ভাল পাওঁ বহুত আছে মই ফাহাদ ফাছিলৰ বহুত মানে বহুত ভাল পাওঁ মই ফাহাদ ফাছিলৰ এক্টিং টাইপটো কিন্তু মই ফেন বুলি ক'ব নিবিচাৰোঁ কাৰণ মই তেওঁৰ নিচিনা হ'বলৈ যদি চেষ্টা কৰোঁ মই নিজৰ আইডেণ্টিটিটো হেৰাই যাব চ' সেই এক্টাৰছটো বহুত ভাল ভাল আছে আজিকালি ধৰক ৰাজকুমাৰ ৰাও আছে তেওঁলোকৰ নাম লৈ মইতো শেষ কৰিব নোৱাৰিম কিন্তু সেই গুড এক্টাৰছ গুড এক্টিং আজিকালি যিবোৰ জানে আজিকালি যোনে যোনটো নেচাৰেল এক্টিংটো যোনটো চলি থাকে ৱাইজনাৰ থিয়ৰীৰ মতে যেনেকুৱা চলি থাকে তো সেইবোৰ এক্টিং এক্টাৰছ ভাল আৰু অসমৰ ভিতৰত যদি চোৱা যায় কাৰ অসমৰ ভিতৰত অসমৰ ভিতৰত মানে সেই আই লুক আপটো মানে সকলোৱেতো ভাল কৰে সকলোৱে ভাল কৰে তো অসমত সকলোৱে ভাল নকৰে মাজে মাজে কেইজনমান আছে এতিয়া আমাৰ ইমিডিয়েট মানে আমি আমাৰ জেনেৰেশ্যনৰে মই ক'ম এতিয়া কমল দা অতনু দাহঁত ইহঁতক মই বিৰাট ভাল পাওঁ তেওঁলোকৰ কেৰেক্টাৰটো লৈ পেলাই হেৰি হওক কেৰেক্টাৰটো কেনেকৈ নিব লাগে জিন্তু দা হওক এই জেনেৰেশ্যনৰ মই এইখিনি মানুহ বহুত ভাল পাওঁ বাকী ৰবি দা যতীন দা আৰু যতীন দাক চায়ে ডাঙৰ হোৱা তো সেইটোতো আৰু জাজ কৰিবলৈ কোনো নহয় তেওঁলোক যেতিয়া আছিলে তেতিয়া কোনোৱে নাছিল নাছিলে তো সেইখিনি ক'ব তেওঁলোকক চায়ে আমি ডাঙৰ হোৱা অঁ এতিয়া সেই অকণমান প্ৰপাৰ
acting to bhalke follow kara manu teolukor name lom bhal lage sobor beya bibhag ase nai beya bibhag ase kenuka ase beya camera kobo nora beya bibhag jekhine kobo pari kobo nora to dhere thake to kobo porar bhitor pahora bibhag ase beya পাহৰা যায় মানে মাথাটো ক'ত থাকে মই গম নাপাওঁ কেতিয়াবা মানে মাজে মাজে মই যোনটো কাম কৰি থাকোঁ এইটো এক্টিঙত এতিয়া এই চিনটো কৰিলোঁ চিনটোত মই মাথাটো থাকিলে মই কিবা এটা যদি বেলেগ নৰ্মেল মোৰ নিজৰ ডেইলি লাইফৰ কাম কৰি থাকিলোঁ তো মই নেক্সট কি কৰিব লাগে বা নেক্সট ক'ৰবাত যাব যদি আছে বা নেক্সট কিবা এটা কৰিব লগা আছে তো মাথাত সদায় সেইটো চলি থাকে তো প্ৰায় মোৰ কাৰেণ্ট বস্তুবোৰ মোৰ মিছ কৰা যায় সেইটোক লৈ আকৌ কেতিয়াবা খং উঠে নে কিয়নো পাহৰি যাওঁ খং নুঠে মানে মই সেইটো আঁতৰাবলৈ আগৰ পৰা ৰিমাইণ্ড কৰি কৰি থাকোঁ আৰু নিজক যে এইটো কৰিব লাগিব এইটো কৰিব লাগিব কিন্তু পাহৰিব লগাটো পাহৰিয়ে যাওঁ আৰু সেইটো মানে থাকি যাব চাগে থাকি নগ'লে ভাল ভাল আৰু থাকি গ'লে মানুহে বুজিব লাগিব আৰু লগত থকা সেই পাহৰি যোৱাটো আৰু কেতিয়াবা শ্বুটিং পাহৰি যোৱা নাযায়তো অঁ নাই নাই শ্বুটিং পাহৰা নাযায় একদম আৰু বন্ধু বান্ধৱীৰ মতে বা ঘৰৰ পৰিয়ালৰ মতে ভাল অভ্যাস কি আছে ভাল অভ্যাস কোনো দেখোন কোৱাই নাই ভাল কোনেও কোৱা নাই ন অঁ এনেই কোনোবাই কি ক'ব আৰু ইনচেণ্ট চিনচেণ্ট দেখাত জেগাত কৈ থাকে কিন্তু সেইটোতো অভ্যাস নহয় মই কথাটো কওঁ মানে মইতো প্ৰথমতে হেৰিত চাইহে চিনাকি চোপা চপিত চাইহে তেনেকৈ ভাল লাগিলে মোৰো ভাল কৰিছে ৱাইফে মই একেলগে চাইছোঁ আয়ো ভাল পাইছে বৰ ধুনীয়া কৰিছে বুলি কৈছে তো সেইদিনাখন আমি হঠাৎ আমি অভিমানৰ প্ৰিমিয়াৰত লগ পালোঁ তো মই যেতিয়া মাত দিছোঁ তেতিয়া মোৰ এটা কথা ভাল লাগিছে যে খুব ধুনীয়াকৈ আহি মাত দিছে সেইটো কাৰণে মোৰ ভাল লাগিছে ময়ো মাত দিছোঁ আৰু মাত দিওঁতে মানে যিটো এজন মানুহক মাত দিয়াৰ লগে লগে অচিনাকি মানুহে হওক যিটো ৰেছপন্স সেইটো ডাঙৰ কথা মানে সেইটো মোৰ ভাল লাগিল আজি মই সেইকাৰণে কৈছোঁ এতিয়ালৈকে যদি কোনেও কোৱা নাই মই যেতিয়া প্ৰথম লগ পালোঁ হয়তো আমি প্ৰথম লগ পাইছোঁ আৰু মই জাষ্ট মাত দিছোঁ যে ভাল লাগিল লগ পাই ভাল লাগিল বুলি ক'লোঁ তো এই যিটো বেক পাইছোঁ তো সেইটো একদম বৰ ধুনীয়া আছে মই তোমাক চিনিও পাওঁ আগতে তোমাকতো দেখিছোঁ কিমান নহ'লেও মানে ভাল লাগিলে আৰু তেনেকৈ প্ৰথম যিহেতু আমি চিনাকি হৈছোঁ সদায় লগ পাই থকা আৰু হঠাৎ প্ৰথমবাৰৰ পৰা লগ পাই যিটো পোৱা যায় মানে তুমি এতিয়া আই নো ইউৰ সমান তুমি তোমাৰ ইউটিউবৰ বহুত ভাল কাম কৰি আছা আগৰ পৰা কিন্তু যদি তুমি জাষ্ট ভিউৱাৰ চলা হয় বা কোনোবা ফেনে মাতা যদিও মাতা হয় তেতিয়াও মই ভালকৈ মাতাটো বিশ্বাস কৰোঁ কাৰণ মই তেওঁলোকৰ কাৰণেই আল্টিমেটলি কাম কৰিব লাগিব তেওঁলোকৰ পৰা সেই মানুহজন যেনেকৈ টিভিত থকা মানুহজনে সেই মানুহজনে যদি ভালকৈ মাত বোল কৰে এটলিষ্ট দুজন মানুহক ক'ব যে এই মানুহজনে মানুহটো অফ কেমেৰাও ভাল কাম ভাল লাগে কামটো ভাল কৰি থাকিব লাগিব অভাৰঅল যদি লগ পায় বেয়া ইম্প্ৰেশ্যন এটা নাযাওক বা বেয়া একো হৈ নাযাওক কাৰণ তেওঁলোকে খুৱাব আমিতো মানুহ ন মানে অডিয়েঞ্চ ভগৱান গতিকে সেইটো কথা আৰু আৰু কেতিয়াবা এনেকৈ লগ পালে মাত খাত দিলে নিজৰো ভাল লাগে অলপ সময় কাৰণ তেওঁলোকে আমাক চাইছে আৰু তেওঁলোকে চোৱাৰ কাৰণে আজি আমি ধৰক এটা ডাঙৰ কথা চাইছে যে অকণমান টাইম উলিয়াই আজিকালিতো মানুহ সময় নাই একদম তো সেই সময়কণ উলিয়াই যে আমাক টিভিত হওক ইউটিউবত হওক ক'ৰবাত নহয় ক'ৰবাতো চাইছে তো সেইখিনি আমাৰ কাৰণে ডাঙৰ কথা গুৱাহাটীলৈ যেতিয়া প্ৰথম অহা হৈছিল অভিনেতা হ'ম বুলিয়ে অহা গৈছিল নাই নাই অভিনেতা হ'ম বুলি অহা নাছিলোঁ মই সেই 11-12 পঢ়িবৰ কাৰণে আহিছিলোঁ জেঠাইহঁতৰ ঘৰত থাকি মই পঢ়িছোঁ তো মই আৰ্টছ আছিলে মই তাতে মই তেতিয়া ল কৰিম বুলি জানিছিলোঁ যে মই আৰ্টছটো ল'ম যিমান পাৰ্চেণ্টেজ লাগে লাগে আৰু ইমান ইমান হাই হোপছো নাই মানে আমাৰ জেনেৰেলৰ কাৰণে পাৰ্চেণ্টেজ মানে কাট অফ বহুত কম ইমান ল'ত ইমান সেইটো প্ৰব্লেম নাই ল'ৰ মেইন এক্সামটো তো সেই মই ল কৰিম বুলি আহিছিলোঁ কিন্তু চাগে সেই বেক অফ দ্য মাইণ্ড আছিলে যে যদি ৰাস্তা পাওঁ যে সোমাই দিম মানে উকিল হোৱাৰ সপোন আছিল উকিলটো বাৰু হৈ গ'ল এতিয়া ফাইনেলি এতিয়াতো আৰু ঢেৰ কিবা কিবি হৈ থাকিব প্ৰত্যেকখন চিৰিয়েলত বেলেগ বেলেগ কেতিয়াবা উকিল কেতিয়াবা ডক্টৰ সেইটোতো হয় সেইটো চলি থাকিব খুব ভাল লাগিছে আৰু আজি এনেকৈ লগ পালোঁ অকণমান কথা পাতিলোঁ খুব ভাল লাগিল আৰু আপোনালোকেও চাই আছে খুব এখন ধুনীয়া ধাৰাবাহিক সুৰুজমুখী আৰু কি ক'ব শেষত মই সেই চাই থাকিবলৈ ৰিকুৱেষ্ট কৰিছোঁ চাব মোৰ আমাৰ সুৰুজমুখী চাব মোৰ নতুন কণ্টেণ্ট বেলেগ বেলেগ আহি আছে সেইখন চাব আমাৰ ভাইমন্দা আহিব অসমীয়া চিনেমা 7 February আহিব সেইখন চাব আহি আছে প্লিজ ফ'ল' আৱাৰ কণ্টেণ্ট আৰু আমাৰ যিমানখিনি মানুহ দেখা পাব আপোনালোকে নিৰ্পলদাৰ চেনেলত আমাৰ কণ্টেণ্টটো ফ'ল' কৰিব আৰু মই নতুন যি আহে তেতিয়া মই দিবলৈ আপডেট দিবলৈ মই চেষ্টা কৰি গৈ থাকিম গতিকে আপোনালোকেও চাই থাকিব আৰু এইখিনিকে কৈ এইটো ভিডিঅ'ৰ পৰা আমি দুজনে বিদায় লৈছোঁ ধন্যবাদ ধন্যবাদ